Good morning, everyone. Welcome to the official channel of Ada 24/7 Northeast and welcome to my class. ASSAM DHS exam karone hokoloe prepare kori ase karon bahut student ase jore DME exam disile khub kom marks karone teoloke roi goise final list ot hoyto khub kom marks karone poa nai etia next teolokor aim hol je DHS exam or already form fill up hoi goise etia next hol je apnaloke yare preparation kora aru hokoloe jeneke jane je DHS exam ot science or question basic e ahe so ahok ami start koru science or question die aru mur aji ei session to maximum science or question ase mixed question আছে chemistry physics biology দুটা ভাগ botany zoology গুটেখিনি কোৱেশ্চন পাবো ইয়াতে ওকে সো আহক আমি স্টার্ট কৰো উইথ দ্য ফার্স্ট কোৱেশ্চন টু চাব ইয়াতে কৈছে যে ইফ ওয়েস্ট মেটেৰিয়েল বিলাকে যদি লেতেৰা কৰে কন্টামিনেট যদি কৰে সোর্স অফ ড্রিঙ্কিং ওয়াটার আমি খোৱা পানী যদি লেতেৰা কৰে ওয়েস্ট মেটেৰিয়েল বিলাক ডিসপোজ কৰে যেনেকে লেতেৰা হয় তো ইয়াৰ ফলত কোনটো বেমাৰ হ'ব পাৰে হুইচ অফ দ্য ফলোইং ডিজিজেস মে স্প্রেড টাইফয়েড ম্যালেৰিয়া anemia ne scurvy so mot rakhibo jetia ami ko about types of diseases yate mainly ami panit hua bemar bur prai bhul kora jay karon ami jetia ko je pani puli pani pa bahut bemar hoy malaria hoy dengue hoy tar logote cholera o hoy aru typhoid o hoy so yes moi jenake koisu etu question prai maximum মানে malaria দি দিয়ে বাট ইয়াতে কি কৈছে যে ওয়েস্ট মেটেৰিয়েল কন্টামিনেট কৰিছে ড্ৰিংকিং ওয়াটাৰ সোর্স ইয়াতে কোৱা নাই যে তাৰ পৰা মানে আমাৰ বেমাৰ আৰম্ভ হৈছে বা তাতে বেমাৰটো ষ্টাৰ্ট হৈছে সো ইয়াতে যেতিয়া কৈছে যে কন্টামিনেট কৰিছে পানী আমাৰ মানে সোর্স হয় যেতিয়া কওঁ টাইফয়েডৰ কথা কলেৰাৰ কথা সো আমাৰ বেমাৰ যেতিয়া হয় সোর্স বুলি ক'লে টাইফয়েডৰ সোর্স হৈ যায় পানী ওকে মানে ফার্স্ট যদি কওঁ সোর্স ওয়াটার সো টাইফয়েড হয় ব্যাকটেরিয়াল ডিজিজ হয় টাইফয়েড ওকে বাকি যেনেকে আমাৰ ম্যালেৰিয়া আছে ম্যালেৰিয়া আমাৰ সেম আকৌ পানী প্ৰায় হয় পানীত যেতিয়া আমি লেতেৰা পানীবোৰ ডিপোজিট কৰি ৰাখোঁ তাৰ পৰা মহে কণী পাৰি পেলাই সেনেকে আমাৰ ম্যালেৰিয়া হয় সো ম্যালেৰিয়াও আমাৰ এটা খুব কমিউনিকেবল ডিজিজ হয় একবাৰ যদি স্প্রেড হয় এটা পার্টিকুলার জায়গাত বহুত দূৰলৈকে স্প্রেড হৈ যায় মানে কি হয় যে আমাৰ ম্যালেৰিয়া বেমাৰটো এনেকুৱা হয় যে এটা এৰিয়াত বোলে আৰম্ভ হ'ল সেই এৰিয়াটোৰ পৰা আমাৰ গোটেই অস্ত্ৰৰ যিমানখিনি আমাৰ বাসিন্দা আছে সবৰে ম্যালেৰিয়া স্প্রেড হয় ওকে সো ম্যালেৰিয়া আছে এনিমিয়া স্কাৰ্ভি এইবোৰটো ডেফিচিয়েঞ্চি ডিজিজ হয় যেনেকৈ এনিমিয়া আমাৰ আয়ৰন ডেফিচিয়েঞ্চি ফলত হয় স্কাৰ্ভি ভিটামিন সি ডেফিচিয়েঞ্চি ফলত হয় বাকি এইবোৰ আমাৰ প্ৰটোজুৱেল ডিজিজ আৰু ব্যাকটেৰিয়েল ডিজিজ সো টাইফয়েড হয় মত ৰাখিব আৰু টাইফয়েড কোনে কৰে কোনটো মানে এজেন্ট হয় যোনে টাইফয়েড কৰে ব্যাকটেৰিয়া বুলিতো মই কৈছোৱে সো ব্যাকটেৰিয়াটোৰ নাম কি হয় সালমোনেলা টাইফি প্ৰথম টাইফয়েড হৈছিলে এগৰাকী নাৰ্ছৰ টাইফয়েডৰ যোনটো হিষ্ট্ৰী সকলে চাগে পঢ়িছে টাইফয়েড কেনেকৈ প্ৰথম হৈছিলে কেনেকৈ টাইফয়েড ধৰা পৰিছিলে সো মত ৰাখিব ওকে নেক্সট কোৱেশ্চন গুচি যাওঁ নম্বৰ 2 এবাৰ চাওক ইয়াতে কৈছে যে জেলিফিছ আৰ এন এক্সাম্পল অফ হুইচ টাইপ অফ ফাইলাম আমি ফাইলাম পঢ়িছিলোঁ ক্লাছ 9ৰ কিতাপত ক্লাছ 9ৰ সায়েন্সৰ কিতাপত পঢ়িছিলোঁ এবাউট ফাইলাম সো ইয়াতে আমি যেতিয়াই কওঁ যে জেলিফিছ কোনটো ফাইলামত বিলং কৰে ফাইলাম প্ৰটোজোৱা পৰিফেৰা নিডাৰিয়া নে টিনোফোৰা চাই লওকচোন ফাইলাম বুলি ক'লে ধেৰ ফাইলাম আছে আমি যেতিয়া এনিমেল ক্লাছিফিকেশ্যন পঢ়োঁ আমি এইবোৰৰ পৰাই পঢ়া ষ্টাৰ্ট কৰোঁ ইয়াৰ বাহিৰে আমাৰ হিউমেন বিং আমি ক্লাছিফাই হওঁ ইন কোৰ্ডেটছ because we have a backbone যাৰ কাৰণে আমি কোৰ্ডেটছত পঢ়ো ওকে সো এতিয়া কক সো দিস আৰ এন এক্সাম্পল অফ হুইচ ফাইলাম কিহৰ এক্সাম্পল হয় এইবোৰ ওকে সো গাঁৱলীয়া ল'ৰাই কৈছে গুড মৰ্নিং নিডাৰিয়া কৈছে আৰু বাকি প্ৰটোজোৱা নহয় বাৰু প্ৰটোজোৱা আমাৰ এটা ডিফাৰেণ্ট ক্লাছ হৈ যায় ইয়াতে ফাইলাম বুলি কৈছে ফাইলাম এই তিনিটা হয় সো এনসাৰ আমাৰ কি হ'ব আইদাৰ বি বা চি অৰ ডি আমি জেলিফিছ বুলি ক'লে দিছ আৰ দ্য অৰ্গেনাইজেশ্যন মিনছ এনেকুৱা ধৰণৰ সিহঁতে বস্তু হয় বা এনেকুৱা ধৰণৰ সিহঁতে এনিমেলছ হয় ইনটেক একো ষ্ট্ৰাকচাৰ নাই একো বনি ষ্ট্ৰাকচাৰ নাই ওকে সো আমি যেতিয়াই কওঁ এবাউট জেলিফিছ কেনেকুৱা হয় দেখাত জেলিফিছ আঁকিবলৈ বৰ ভাল নহয় বাট ইয়েছ জেলিফিছৰ যিমানবোৰ টেণ্টিকলছ আছে এইবোৰ পয়জন থাকে এইবোৰ যদি অলপো আমাৰ বডিত লাগে নহয় সো কি হ'ব যে পয়জন ৰিলিজ কৰে আৰু এনাফ অক্সিজেন নাপাই পেলাই আমি মৰিও যাব পাৰোঁ সেইকাৰণে আমি যেতিয়া ছুইমিং কৰোঁ ট্ৰাই কৰিব লাগে যে আমাৰ বডিটো কভাৰ হৈ থাকে গোটেই
বডিটো আমাৰ সুইমিং সুট দি কভাৰ হৈ থাকে কাৰণ ইয়াৰে যদি অলপো টেণ্টেকলছ থাকে টেণ্টেকলছ লাগিলে গমেই নাপায় যে আমাৰ বডিত টেণ্টেকলছ লাগিছে নে কি সফ্ট বস্তুৱে লাগিছে ওৱান যেতিয়া পেইন আৰম্ভ হ'ব তেতিয়া গম পায় অ'কে চ' যেতিয়া জেলিফিছ কওঁ ইয়াৰ ফাইলাম হৈ যায় নিডাৰিয়া চিলেণ্ট্ৰাছ বুলিও কওঁ আমি সিহঁতক আৰু তাৰ লগতে সিহঁতৰ ফাইলামটো নিডাৰিয়া হয় এ গ্ৰুপ ইয়াতে প্ৰায় 9,000 মান লিভিং স্পেচিছ আছে অ'কে ইয়াতে আৰু এটা বস্তু কৈছে মষ্টলি মেৰিন এনিমেল যেনেকৈ নিডাৰিয়ান ইনক্লুড দ্য কৰেল ইয়াতে কৰেল আছে হাইড্ৰা আহে জেলিফিছ আহে পৰ্টুগিজ মেন অফ ৱাৰ এইটো এক ধৰণৰ চি ক্ৰিয়েচাৰে হয় অ'কে চি এনিমন চি পেন চি ৱেভ এণ্ড চি ফেন চ' এইবোৰ চব এক্সাম্পল হয় অফ দ্য নিডাৰিয়া স্পেচেছ অ'কে নেক্সট কুৱেশ্যনত গুচি যাওঁ নম্বৰ 3 ইয়াত চাব দ্য ফৰ্ম অফ চুগাৰ ট্ৰেন্সপৰ্টেড থ্ৰু ফ্ল'এম ইজ ফ্ল'এম আৰু জাইলেম দুটা এনেকুৱা প্লেণ্টৰ পাৰ্ট হয় যাৰ ফলত ৱাটাৰ আৰু ফুড মুভ কৰে জাইলেম আৰু ফ্ল'এম দি যদি চুগাৰ মানে ফুড মুভ কৰিছে জাইলেম দি ৱাটাৰ আৰু মিনাৰেলছবোৰ মুভ হয় চ' ইয়াতে কৈছে যে ফ্ল'এম দি আমি যেনেকৈ দেখিছোঁ যে ফুড পাৰ্টিকলছ মুভ হৈ আছে চ' এই ফুড পাৰ্টিকলছবোৰ কি ফৰ্মত মুভ হয় গ্লুক'জ ফ্ৰুক্টোজ নে চুক্ৰ'জ আমি গছ গছনিৰ কথা সদায় পঢ়োঁ আমি পঢ়ি আছোঁ নিজৰ কথাও পঢ়োঁ যে আমি যেতিয়াই কওঁ এবাউট ফৰ্ম অফ ফুড উই ইউজুৱেলি চে যে গ্লুক'জ হয় গ্লুক'জ ইউটিলাইজ কৰে আমাৰ ৰেড ব্লাড চেলছে গ্লুক'জ ইউটিলাইজ কৰে আমাৰ আন কিছুমান প্ৰচেছত তেনেকৈ গছ গছনিও গ্লুক'জ ফৰ্ম কৰে বাট যেতিয়া চুগাৰ ট্ৰান্সপৰ্ট কৰাৰ কথা কয় তো কি হ'ব এনচাৰ ছায়েন্সত বহুত উইক ছায়েন্স পঢ়িব লাগিব মানে NCERT কিতাপকেইখন উলিয়াই লওক আজিকালি PDFও পায় চ' PDFবোৰ উলিয়াই পেলাই পঢ়ি থাকক যেনেকৈ আমি মোবাইলটো উলিয়াওঁ মোবাইলটোত এতিয়া PDFখন উলিয়াই পেলাই পঢ়ি থাকিবচোন কাৰণ ছায়েন্সৰ কুৱেশ্যনবোৰ বেছিক কুৱেশ্যন হয় আমি চাৰিওফালে আছোঁ এটা এনেকুৱা আমি এনভাইৰমেণ্টত আছোঁ তাতে ছায়েন্স নাথাকিলে হয়তো আজি আমি নাথাকিলেও হয় যেনেকৈ মই আজি কথা পাতিব পাৰিছোঁ কাৰণ মই এতিয়া হেল্ডি মই ঠিকেই আছোঁ ন'ডাউট অলপমান চৰ্দি হৈছে বাট মোৰ বডিটোৱে ৰেছপন্স কৰিছে সেইটো আমাৰ তাতে এটা ছায়েন্স আছে বায়'লজি হয় বায়'লজি আমি পঢ়োঁ এতিয়া মোক দেখা পাই আছে আজি কানেক্টিভিটি কৰিব পাৰিছে মোৰ লগত ইয়াতে ফিজিক্সৰ কথা আহে ইয়াতে আমাৰ ইনফৰ্মেশ্যন টেকন'লজিৰ কথা IT কথা আহে কম্পিউটাৰৰ কথা আহে তাৰ লগতে কেমিষ্ট্ৰিৰ কথা আহে আমাৰ চাৰিওপিনে কিছুমান সৰু সুৰা প্ৰচেছ চলি আছে চ' সেইকাৰণে কয় যে বেছ বুলি ক'লে ছায়েন্স পঢ়িবই লাগিব অ'কে চ' চুগাৰ যোনটো ট্ৰান্সপৰ্ট হয় ইট ইজ ট্ৰান্সপৰ্টেড ইন আ ফৰ্ম অফ চুক্ৰ'জ বহুতে দিছে চাগে য়েছ আনচাৰ ইট ইজ নম্বৰ চি চুক্ৰ'জ মই এবাৰ দেখাই দিছোঁ ইয়াৰে ষ্ট্ৰাকচাৰটো এইটো ফিগাৰ NCERT কিতাপতে আছে ইয়াতে চাব ইয়াতে ফ্ল'এমৰ কথা কৈছে চ' দিছ ইজ ফ্ল'এম দিছ ইজ হাউ দ্য ফুড আৰ ট্ৰান্সপৰ্টেড টু ডিফাৰেণ্ট পাৰ্টছ অফ এ প্লেণ্ট অ'কে চুগাৰ লিভ চিফ্ট ইউ ৱাটাৰ ফ্ল'জ বাই অছম'চিছ পানী যদি ট্ৰান্সফাৰ কৰা বুলি কয় গছ গছনিত পানী যে ট্ৰান্সফাৰ হয় কি প্ৰচেছ দি ট্ৰান্সফাৰ হয় অছম'চিছ দি ট্ৰান্সফাৰ হয় অ'কে চুগাৰ সলিউশ্যন ফ্ল'জ টু ৰিজনছ অফ ল' টাৰ্গাৰ প্ৰেছাৰ ল' টু হাই যাৰ ফলত আমি কওঁ যে অছম'চিছ প্ৰচেছটো কেৰি আউট হৈ আছে অ'কে চুগাৰ এণ্টাৰ চিফ্ট টিউব ৱাটাৰ ফল'জ বাই অছম'চিছ চ' এটা ৰিজন কি হয় হাই টাৰ্গাৰ প্ৰেছাৰ থাকে এটা ল' তেনেকৈ এই পাৰ্টিকলছবোৰ মেইনলি ফুড পাৰ্টিকলছ বা ৱাটাৰ পাৰ্টিকলছবোৰ মুভ হৈ থাকে ইন দ্য প্লেণ্ট বডি অ'কে চ' মনত ৰাখিব দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়'ৰ এক্সাম কাৰণ আমি সদায় এনিমেলছৰ কথা পঢ়োঁ প্লেণ্টছৰ কথা পঢ়িলে আমি মনত নাথাকে পঢ়িবও নিবিচাৰোঁ কাৰণ ব'ৰ লাগে ন অ'কে নেক্সটত যাওঁ নম্বৰ 4 নাইট্ৰজেন ফছফৰাছ পটাছিয়াম বিলংছ টু দ্য কেটেগৰী অফ হোৱাট আমি গছ গছনিৰ কথা পঢ়িলে উই ইউজুৱেলি কেটেগৰাইজ ডেম ইন টু 2 পাৰ্টছ some are under macronutrients some are under micronutrients ইয়াতে নাইট্ৰজেনৰ কথা কৈছে ফছফৰাছৰ কথা কৈছে পটাছিয়ামৰ কথা কৈছে চ' এইবোৰ কি হয় দিছ বিলং টু মেক্ৰ'নিউট্ৰিয়েণ্ট নে মাইক্ৰ'নিউট্ৰিয়েণ্ট দুয়োটাই হয় নে এটাও নহয় মনত ৰাখিব যে টোটেল গছ গছনিৰ নিউট্ৰিয়েণ্টছ বুলি ক'লে 17টা নিউট্ৰিয়েণ্টছ লাগে এবাৰ কোনোবা এটা পৰীক্ষাত আহিছিলে দেৰ আৰ 17 ইম্পৰ্টেণ্ট মেক্ৰ'নিউট্ৰিয়েণ্টছ দেট আৰ ৰিকুৱায়াৰ্ড ইন এ প্লেণ্ট বডি আৰু ইয়াৰে ভিতৰত হাফ মেক্ৰ' বুলি কওঁ হাফ মাইক্ৰ'নিউট্ৰিয়েণ্ট মেক্ৰ'নিউট্ৰিয়েণ্ট যোনবোৰ বেছি পৰিমাণে লাগে মাইক্ৰ'নিউট্ৰিয়েণ্ট যোনবোৰ অলপ কম পৰিমাণে লাগে বাট চববোৰ লাগে যেনেকৈ আমাকো লাগে নিউট্ৰিয়েণ্টছ তেনেকৈ গছ গছনিকো লাগে য়েছ চ' ভেৰি গুড when we say about
সায়েন্সটো বেয়া পাওঁ ভাল লগা কেনেকৈ কৰিম আৰে আপুনি যদি সায়েন্সেই নপঢ়ে তেনেহ'লে কি পঢ়িব কিছুমান বস্তুত ইণ্টাৰেষ্ট আনিবচোন যেনেকৈ চাওক হা আমি পানী খাই আছোঁ পানীৰনো কালাৰটো কিয় ট্ৰেন্সপাৰেণ্ট পানীটো কালাৰ বেলেগো হ'ব পাৰে এনেকুৱা কিছুমান কিউৰিঅচিটি আনিব লাগিব এতিয়া যদি সায়েন্স বুলি পঢ়ি থাকে মুখস্থ কৰি গৈ থাকে তেনেকৈ নহ'ব ইউ হেভ টু গ' থ্ৰু ডিফাৰেণ্ট টপিক অলপ নিজেই ইণ্টাৰেষ্ট জগাব লাগিব কি হৈ আছে ছাইডে আপোনাৰ এনভাইৰমেণ্টত কি হৈ আছে সেইখিনি চাব লাগিব যদি মই এতিয়া মুখস্থ কৰি বুলি পঢ়িম বুলি ভাবিছোঁ তেনেকৈ জিকে একো টপিকেই পঢ়িব নোৱাৰিব অ'কে নিজে কিউৰিঅচিটি আনিব লাগিব নিজে আমি ইণ্টাৰেষ্ট আনিব লাগিব আমি এইকেইটা নিউট্ৰিয়েণ্টছ সিহঁতক মেক্ৰ' বুলি কওঁ বিকজ খুব ভৰপূৰ পৰিমাণে লাগে অ'কে নাইট্ৰজেন হওক ফছফৰাছ বা পটাছিয়াম দিছ আৰ টাৰ্ম এজ মেক্ৰ' নিউট্ৰিয়েণ্টছ আৰু মই আমাৰ লিষ্টখন দেখাই দিছোঁ দিছ আৰ মেক্ৰ' এণ্ড মাইক্ৰ' নিউট্ৰিয়েণ্ট ইয়াতে মেক্ৰ'নিউট্ৰিয়েণ্ট ইয়াৰ বাহিৰে আছে কাৰ্বন হাইড্ৰজেন অক্সিজেন নাইট্ৰজেন ফছফৰাছ কেলছিয়াম পটাছিয়াম মেগনেছিয়াম আৰু ছালফাৰ এই সকলোবোৰ মেক্ৰ'নিউট্ৰিয়েণ্টছ হয় যাৰ পৰিমাণ বেছিকৈ লাগে অ'কে এণ্ড ৱেন এভাৰ উই চে এবাউট মাইক্ৰ'নিউট্ৰিয়েণ্টছ সিহঁতৰ পৰিমাণ অলপমান কম বাট এনেকুৱা নহয় যে নালাগে দিজ আৰ অলছ' ৰিকুৱায়াৰ্ড এনচাৰ চাব ইয়াৰে মানে নিউট্ৰিয়েণ্টছবোৰ চাব যেনেকৈ আইৰণ মেংগেনিজ বৰণ মলিবডেনাম কপাৰ ক্লৰিন জিংক নিকেল কোবাল্ট ছ'ডিয়াম আৰু চিলিকন পৰিমাণ কমকৈ লাগে বাট য়েছ দিজ আৰ অলছ' ৰিকুৱায়াৰ্ড ইন ট্ৰেছ এমাউণ্টছ অ'কে চ' পৰীক্ষাত কেতিয়াবা মেক্ৰ'ও আহে কেতিয়াবা মাইক্ৰ'ও আহে চাই ল'ব কাৰণ আইৰণ লগত আমি প্ৰায় কনফিউজ হওঁ আইৰণ আমাৰ হিউমেন বডিত বহুত বেছিকৈ লাগে তো আমি ভাবোঁ যে প্লেন বডিটো বেছিকৈ লাগিব নেকি ন' চ' প্লেন বডিত তাৰ পৰিমাণ অলপমান কম কম্পেৰিটিভলি বাট এইবোৰৰ বেছি হয় চ' ডু ৰিমেম্বাৰ নেক্সট কুৱেশ্যন দ্য কেমিকেল উইচ ইজ ইউজ ইন আৰ্ট এণ্ড ক্ৰাফ্ট এণ্ড কেন কজ এনিমিয়া এণ্ড লিউকেমিয়া ইজ এনিমিয়া সকলোৱে জানে আমাৰ বডিত ব্লাডৰ পৰিমাণ কমি যায় এণ্ড লিউকেমিয়া ইজ ব্লাড কেঞ্চাৰ চ' ইয়াতে কৈছে যে আমি এনেকুৱা এটা বস্তু ব্যৱহাৰ কৰোঁ যোনটো লং টাৰ্ম ব্যৱহাৰ কৰি থাকিলে ব্লাড কেঞ্চাৰৰ কাৰণ হ'ব পাৰে ব্লাড কেঞ্চাৰ হ'ব পাৰে আমাৰ বডিত ব্লাডৰ পৰিমাণ কমি যাব পাৰে কিনো ইউজ কৰিলে কমি যাব আলড্ৰিন থেলেট বেনজিন নে ডাইঅক্সিন কেমিকেল হয় গোটেইকেইটা যোনে আৰ্ট এণ্ড ক্ৰাফ্টৰ লগত জড়িত হৈ থাকে তেওঁলোকে নিশ্চয় জানিব ইয়াৰে এটা এনেকুৱা বস্তু আছে যোনটোৱে আমাৰ লং টাৰ্ম কেঞ্চাৰ কৰে কি হ'ব এনচাৰ চ' আমি যেতিয়াই কওঁ এবাউট কেমিকেল ইয়াতে ৰিং ষ্ট্ৰাকচাৰ হয় বেনজিন আমি বেনজিনৰ কথা যেতিয়াই পঢ়োঁ উই ইউজুৱেলি ড্ৰ দ্য ষ্ট্ৰাকচাৰ অফ বেনজিনৰ ফৰ্মুলা হ'ল C6H6 ছয়টা কাৰ্বন আছে 1 2 3 4 5 6 চ' ইউজুৱেলি এইবোৰ ষ্ট্ৰাকচাৰে কি কৰে যে লং টাৰ্ম আমি ইউজ কৰি থাকিলে কেঞ্চাৰৰ কাৰণ হয় অ'কে চ' বেনজিন হয় অৰ্গেনিক কেমিকেল কম্পাউণ্ড হয় তাক আমি বেনজল বুলিও কওঁ ইট ইজ এ কাৰ্চিনোজেন means it can cause or it may cause cancer in the long perspective okay so ইয়াতে ইয়াৰ পৰিমাণ যদি বঢ়াই দিওঁ আমাৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হয় okay one of its form ethyl benzene is used in paint আমি পেইণ্টত ইয়াৰে এটা ফৰ্ম ব্যৱহাৰ কৰোঁ ঠিক আছে বেনজিনৰ so do remember it is important কাৰণ আমি আৰ্ট এণ্ড কালচাৰৰ লগত বহুত ৰিলেটেড মানুহ আছে বা মই কলাৰ লগত বহুত জড়িত হয় মই বোলে ডিফাৰেণ্ট মানে ক্লে অবজেক্ট বনাওঁ বা এনেকুৱা ধৰণৰ বস্তুৰ লগত মই জড়িত চ' লং টাৰ্ম ইফেক্ট হ'লে আমাৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে অ'কে নেক্সট নম্বৰ 6 হোৱাট হেপেন্স ৱেন প্লেণ্টছ আৰ কেপ্ট ইন এ ডাৰ্ক ৰুম ফৰ 3 days মই এডাল গছক যদি 3 দিনৰ কাৰণে এটা ডাৰ্ক ৰুমত থওঁ ধৰক মই এতিয়া গছ এডাল আনিছোঁ এই ৰুমটোত থৈ দিছোঁ ইয়াতে চব বন্ধ কৰি ৰাখিছোঁ লাইট চাইট একো নাই আৰু তাৰ লগতে মই একো দিয়াও নাই দেই পানী চানীও দিয়া নাই চ' তাৰ ফলত গছডালত কি হ'ব পাৰে প্লেণ্টছ অইল ৰিজাৰ্ভছ গেট ইউজ আপ প্লেণ্টৰ যোনখিনি এক্সট্ৰা অইল আছে সেইখিনি ইউজ হ'ব প্লেণ্ট ষ্টাৰ্চ ৰিচৰ্চেছ গেট ইউজ আপ প্লেণ্টৰ যোনখিনি ফুড মেটেৰিয়েল ষ্ট'ৰ হৈ থাকে ষ্টাৰ্চ সেইখিনি ইউজ হ'ব প্লেণ্ট হাইবাৰনেট কৰিব গুচি যাব মানে শুই থাকিব সেইখিনি টাইমত 3 দিনৰ কাৰণে একোৱেই নহ'ব কি হ'ব পাৰে কওকচোন য়েছ চ' ৱেন এভাৰ উই চে এবাউট প্লেণ্টছ গছ গছনিৰ কথা যেতিয়াই কওঁ আমি মনত ৰাখিব যে আমি তাক যদি এনাফ লাইট নিদিওঁ লাইট ছাপ্লাই নাই 3 দিনৰ কাৰণে যদি লাইট নাই চ' প্ৰথম কি হ'ব যে প্লেণ্টৰ যোনখিনি ষ্ট'ৰ্ড ফুড মেটেৰিয়েল হয় ষ্ট'ৰ্ড ফুড ষ্টাৰ্চ চ' ষ্টাৰ্চখিনি ইউজ হোৱা ষ্টাৰ্ট হ'ব অ'কে ট্ৰাই কৰিব ইউজ কৰি থাকিবৰ কাৰণে এটা এনেকুৱা টাইম আহিব
after 3 to 5 days নোৱাৰিব আৰু so substantially it will die out okay so answer yes it is number B আৰু কেইটামান possible reason বা possible points মই কৈ গৈ আছো শুনিব so প্ৰথম কি হ'ব whenever I'll keep a plant in a dark room for 3 days প্ৰথম photosynthesis বন্ধ হৈ যাব photosynthesis কেতিয়া হয় যেতিয়া লাইট থাকে যেতিয়া লাইট আহি আছে প্লেন্ট ডালে তেতিয়া photosynthesis কৰিব পাৰিব okay so first thing it will stop photosynthesis next starch depletion starch যোনখিনি আছে stored food so once use কৰা যেতিয়া start হ'ব এটা টাইমত এনেকুৱা হ'ব যে complete হৈ যাব okay so this is the second chlorophyll degrade হোৱা start হ'ব obviously because whenever we say about light তাতে chlorophyll তেতিয়াই এক কৰিব যেতিয়া লাইট আছে chlorophyll লাহে লাহে কি হ'ব ভাঙা আৰম্ভ হ'ব যেতিয়া লাইট নাপাব okay growth inhibition ultimately গছডাল try কৰিব adapt কৰিব কাৰণে but ultimately it will inhibit growth stop হ'ব আৰু ultimately it will be dying out withering মানে পাত চাতবোৰ হৰি পৰিব গছৰ কালাৰ যদি গ্ৰীন আছিলে if গছৰ পাতবোৰৰ কালাৰ গ্ৰীন আছিলে এনেকে so লাহে লাহে কি হ'ব যে ইয়াৰ কালাৰ চেঞ্জ হৈ গৈ থাকিব এনেকে কালাৰ চেঞ্জ হ'ব ultimately কি হ'ব যে গছৰ পাতবোৰ হৰি যাব okay যাক আমি withering বুলি কৈছো so these are some of the causes okay next number 7 which disease is caused by nickel আমি বহুত কথা পঢ়িছো যে mercury consume কৰিলে আমাৰ কিছুমান বেমাৰ হয় mainly এইবোৰ বেমাৰ জাপানত আৰম্ভ হৈছিলে তাৰপিছত cadmium consume কৰিলেও বেমাৰ হয় আজি সুধিছো যে আমাৰ পানীত usually পানীতে হয় পানীত যেতিয়া নিকেলৰ পৰিমাণ বাঢ়ি যায় কি ধৰণৰ বেমাৰ হ'ব পাৰে আজমা হ'ব ডাৰ্মেটাইটিছ হ'ব ইটাই বেমাৰ হ'ব নে লাৰ্নিং ডিসেবিলিটি হ'ব চাই লওকচোন অপচন কি হ'ব আনসাৰ আমি মেটাল ডেফিচিয়েন্সি বা মেটাল প্ৰবলেম হ'লে আমাৰ বডিত যেতিয়া এইবিলাকৰ পাৰ্চেন্টেজ বাঢ়ি যায় সো আমাৰ বেলেগ বেলেগ ধৰণৰ প্ৰবলেম ৰাইজ হয় কি প্ৰবলেম হ'ব পাৰে কওকচোন yes so nickel যেতিয়া পৰিমাণ বাঢ়ি যায় তাৰ ফলত আমাৰ ডাৰ্মেটাইটিছ হ'ব আনসাৰ yes it is number B বাকি আজমা ইটা এইবোৰ নহয় নিকেল এলাৰ্জি খুব কমন হয় কন্টেক্ট এলাৰ্জিক ডাৰ্মেটাইটিছ বুলিও কওঁ আমাৰ এজেমা বুলি কওঁ আন এটা নাম এজেমা হয় এইটো okay develops in places where nickel containing metal is touching the skin jod nickel পরিমাণ বেশি skin touch কৰিছে so তাতে আমাৰ এইবোৰ problem arise হয় okay the most common signs for nickel dermatitis are ear lobes আমাৰ এইবোৰ পাৰ্টত হয় বেছিকে তাৰ লগতে ইয়াৰিংছৰ ফলত হয় wrist ঘড়ীৰ স্ট্ৰেপৰ কাৰণে হয় lower abdomen জিন্সৰ যোনটো আমাৰ থাকে যে মেইন যোনটো আমাৰ হুপ তো হেতুৰ ফলত হয় আৰু ঘড়ীৰ আমাৰ স্টেপৰ কাৰণে হয় মেইনলি কম দামী ঘড়ীবোৰৰ কাৰণে হয় যেতিয়া পিন্ধু আমি লং টাইমৰ কাৰণে আৰু তাৰ লগতে আমি যোনবোৰ ফুলি পিন্ধু যে সো এই পাৰ্টটোত হয় ওকে হেকাৰণে কয় নহয় কিছুমান বস্তু আমি ভাল পিন্ধিব লাগে কিছুমান বস্তু আমি নিজৰ বডিক চাই পেলে পিন্ধিব লাগে দ্যাট ইজ দ্য ৰিজন নেক্সট নম্বৰ 8 carrot is orange in color because carrot গাজৰ orange color হয় কি কাৰণে হয় it is not exposed to sunlight কাৰণ মাটিৰ তলত থাকে হেতু কাৰণে হয় মাটিত হয় হেতু কাৰণে ইয়াতে কেৰোটিন আছে entire plant is orange in color গুটে গছডালে হেউজিয়া নহয় গাজৰৰ খেতি দেখিছেনে গাজৰৰ খেতি যদি হয় ইয়াৰে আপাৰ পাৰ্ট যোনটো হয় so this is green okay বহুত ধুনিয়া হয় দেখাত অলপমান গছডাল ধনিয়া গছৰ নিচিনা হয় পাতকেটা বাট নহয় ধনিয়া so yes আমি যেতিয়া কওঁ carrot is orange in color it is because of the presence of carotene okay এটা the pigment হয় it is a plant pigment so it makes the vegetable color orange okay answer number C ইয়াতে আৰু কিছুমান মই carrotৰ কথা কৈছো যেনেকে carrot get its characteristic and bright orange color from carotene partly metabolized from vitamin A in liver of human মানে এতিয়া মই যদি কওঁ আমাৰ বডিত carotene ক'ত ফৰ্ম হয় it is formed in liver carotene is responsible for orange color of carrots অকল carrot নহয় বহুত কিছুমান fruit vegetable কালাৰৰ কাৰণে responsible it is an orange photosynthetic pigment most important for photosynthesis so ইহঁতৰ photosynthesis বহুত দৰকাৰ হয় okay
Next, number 9, the normal cholesterol level in human blood is, আজিকালি মানুহবিলাকৰ এটা বেমাৰ বহুত বেছি হোৱা হৈছে, fatty liver. Type 1 fatty liver, type 2 fatty liver, type 3, type 4 লকে হয়. Type 4 টো মানে একদম আমাৰ liver almost গৈছে আৰু কেতিয়া হয় এবোৰ যেতিয়া আমি একদম heavy consume কৰোঁ কিছুমান fatty meat, high oil থকা fish আৰু যোনবোৰ খুব ঘনে ঘনে means the alcoholic people, they mainly suffer from this types of cholesterol problem. So আমি যেতিয়া normal cholesterol level বুলি কওঁ human blood, আমাৰ human cholesterol level আমি মাজে মাজে check কৰোঁ ন, so কিমান থাকে 80 to 120 mg per percentage, 120 to 140, 140 to 180, নে 180 to 200. so আমি normal cholesterol level বুলি ক'লে এইটো হয়. সবে ফাৰ্ষ্টৰটো দিছে, ফাৰ্ষ্টৰটো কি চাই পেলাই দিছে, প্ৰেছাৰ চাই পেলাই দিছে নহয়. so this is the normal level of cholesterol. ইয়াতকৈ বেছি হ'লে আমাৰ কাৰণে হানিকাৰক হয়. okay, it is defined, cholesterol আমি কেনেকৈ define কৰোঁ, it is a waxy alcohol fat like substance that occurs naturally in all areas of the human body. আমাৰ almost সব জেগাতে হয়. আমি আমাৰ যেতিয়া বডিটো এক্টিভ থাকে, আমি ৱৰ্কআউট কৰিছোঁ, তাৰ লগতে আমি হেল্ডি বস্তু খাইছোঁ, কলেষ্ট্ৰলবিলাক ইমান ইজিলি ডিপজিট নহয়. okay, 100 to 200 mg হয় considered normal for human being. 100 to 200 হ'লে নৰ্মেল হয়, সেইকাৰণে 200 ৰেঞ্জ ধৰিছে. আমাৰ ৰেঞ্জ 200 হয়, 200তকৈ যদি বেছি হয় আমাৰ কাৰণে হাৰ্মফুল হ'ব. অ'কে, সাগৰে কি কৈছে, অপশ্যন A2 হ'ব নালাগে বিকজ মূলাও মাটিৰ তলত থাকে. য়েছ, হয়, আগৰ কুৱেশ্যনটো এনচাৰ কৰিছিলে. ইয়াতে চাব, যেতিয়া ইয়াৰ পৰিমাণ টোটেল কলেষ্ট্ৰল লেভেল কাউণ্টছ বিল' 180, যদি 180তকৈ কম হয়, দ্য ৰিস্ক ফৰ হিম'ৰেজিক ষ্ট্ৰ'ক, আমাৰ হিমৰেজিক ষ্ট্ৰ'ক মানে আমাৰ হাৰ্টৰ ষ্ট্ৰ'ক হোৱাৰ চান্স থাকিব পাৰে যদি ইয়াতকৈ কম হয়, মানে 180তকৈ যদি কম হয়, আৰু 200তকৈ যদি বেছি হয়, মে বি নৰ্মেল এণ্ড হেল্ডি ফৰ চাম পিপল, কিছুমানৰ কাৰণে নৰ্মেল হয়, বাট কিছুমানৰ কি হয়, বডিৰ LDL আৰু HDL লেভেল মানে আমাৰ ফ্লাকচুৱেট কৰে. অ'কে, চ' ডিপেণ্ড কৰে যে আমাৰ বডিৰ চাইজ কিমান হয়, আমাৰ হাইট কিমান হয়, ডিপেণ্ড কৰে সেনেকৈ আমাৰ কলেষ্ট্ৰল লেভেল কিমান আছে, বাট ইউজুৱেলি এইটো আমাৰ এটা নৰ্মেল ৰেঞ্জ হয়. ঠিক আছে, মনত ৰাখিব. নেক্সট নম্বৰ 10, এইবোৰ বস্তু একদম আমাৰ বডিৰ বেছিক বস্তু হয়, চবে মনত ৰাখিব লাগিব. এতিয়া আমি ব্লাড টেষ্ট যেতিয়া কৰোঁ, চবে চাগে নাচাবও পাৰে, বাট এবাৰ চাব লাগে যে আমাৰ ব্লাডত কি কিনো আছে, এবাৰ চাওঁচোন কেনেকুৱা ধৰণৰ চেল আছে, কোনটো বেছি কোনটো কম. অ'কে, নেক্সট, হুইচ আৰ দ্য ফলোয়িং আৰ প্লেণ্ট হৰম'নছ. আমি নিজৰ এনিমেল হৰম'নছৰ কথাটো পঢ়ি থাকোঁ, আমাৰ কিমান হৰম'নছ আছে ন, অক্সিট'চিন আছে, তাৰ লগত আমাৰ ইম্পৰ্টেণ্ট কিছুমান গ্ৰ'থ হৰম'নছ আছে, আমাৰ টেষ্টষ্টেৰন ফৰ দ্য মেল, ইষ্ট্ৰজেন ফৰ ফিমেল. তো সেনেকৈ আমাৰ বহুত হৰম'ন আছে যোনে আমাৰ বডিটো ভালকৈ ৰাখে, মানে আমাৰ বডিটো যাতে প্ৰপাৰলি চলি আছে তাৰ কাৰণে হেল্প কৰে. চ' তেনেকৈ প্লেণ্ট হৰম'নো বহুত আছে. প্লেণ্ট হৰম'নক আমি ডিভাইড কৰোঁ এজ নেচাৰেল এণ্ড আৰ্টিফিচিয়েল. কোনোবা এবাৰ পৰীক্ষাত দিছিলে, এবাৰ APSC পৰীক্ষাত দিছিলে যে এটা আৰ্টিফিচিয়েল প্লেণ্ট হৰম'ন আছে, উলিয়াব দিছিল নামটো, আই থিংক ইণ্ডল বিউটাৰিক এচিডৰ নাম দিছিলে নেকি. তো সেনেকুৱা নামবোৰ ইউজুৱেলি আৰ্টিফিচিয়েল হৰম'ন হয়, মানে লেব মেড প্লেণ্ট হৰম'ন. অ'কে, ইয়াৰে প্লেণ্ট হৰম'ন চব হয়, গোটেইবোৰেই হয়. অক্সিন হয়, জিবাৰিনো হয়, চাইটোকাইনিনো হয়, আৰু এপচিচিক এচিডো হয়. দেখি লাগিছে নেকি যে নহয় বুলি? গোটেইকেইটা হয়. আৰু প্লেণ্ট হৰম'ন, মই এটা অপশ্যন দিব থাকি গ'ল, একচুৱেলি এইটো নিদি পেলাই অল অফ দ্য এবভ দিব লাগিছিলে, মই অল অফ দ্য এবভ. অ'কে, কাৰণ এনচাৰ গোটেইকেইটাই হয়, এইটোও হয় আনকি, বাট ডি অপশ্যনটো মই অল অফ দ্য এবভ দিব লাগিছিলে বিকজ দিছ অল আৰ প্লেণ্ট হৰম'নছ. মই এবাৰ দেখাই দিছোঁ, চাই ল'ব. চ' দিছ আৰ দ্য ভেৰিয়াছ প্লেণ্ট হৰম'নছ. চ' ইয়াতে চাওক, ইহঁতৰ ফাংচনছবোৰো মেনশ্যন কৰিছোঁ, যেনেকৈ জিবাৰেলিন, গুটি গজিবৰ কাৰণে হেল্প কৰে জিবাৰেলিন হৰম'নে, তাৰ লগতে ফ্লাৱাৰিঙত হেল্প কৰে, গ্ৰ'থ টু মেচিয়ৰিটিত হেল্প কৰে জিবাৰেলিনে, ফ্ৰুট ডেভেলপমেণ্টত হেল্প কৰে. অক্সিন গ্ৰ'থত হেল্প কৰে, ফ্লাৱাৰিঙত হেল্প কৰে, ফ্ৰুট ডেভেলপমেণ্টত হেল্প কৰে. চাইটোকাইনিনটো খুব ইণ্টাৰেষ্টিং হয়. চাইটো আৰু কাইনিন যদি মই ডিভাইড কৰোঁ, চাইটো মানে চেল হয়, কাইনিন মানে ডিভিজন, চেল ডিভিজনত হেল্প কৰে. এয়া চেল ডিভিজন, তাৰপিছত ফ্লাৱাৰিং, ফ্ৰুট ডেভেলপমেণ্ট, তাৰ লগত ইথাইলিন আমাৰ ইউজুৱেলি আমি এই হৰম'নটো ব্যৱহাৰ কৰোঁ ইন ফ্লাৱাৰিং, ফ্ৰুট ডেভেলপমেণ্টত, আৰু এপচিশ্যন মানে গছৰ পাত সৰি যোৱাত হেল্প কৰে এই হৰম'নটোৱে. এপচিচিক এচিড ই হেল্প কৰে এপচিশ্যন আৰু চিড ডমেঞ্চি,
অ'কে চ' এইবোৰ চব হৰম'ন হয় প্লেন হৰম'ন এনিমেল হৰম'নবোৰতো আমি পঢ়োঁৱে য়েছ আমি প্লেন হৰম'ন বুলি ক'লে দেৰ আৰ 5 টাইপছ অফ প্লেন হৰম'ন ইয়াৰে প্ৰথম তিনিটা যেনেকৈ অক্সিন জিব্ৰেলিন আৰু চাইট'কাইনিন ইহঁতে গ্ৰ'থ কৰায় প্লেণ্টত অ'কে বাকী যোনকেইটা আছে যেনেকৈ ইথাইলিন আৰু এপচিটিক এচিড সিহঁতে গ্ৰ'থ ষ্টপ কৰে যাৰ কাৰণে আমি গ্ৰ'থ ইনহিবিটৰ বুলি কওঁ গ্ৰ'থ ছাপ্ৰেছৰ গ্ৰ'থ ইনহিবিটৰ যেনেকৈ কয় আৰু অ'কে নেক্সট নম্বৰ 11 which among the following is correct statement about both rusting of iron and respiration আমি কেমিকেলি যদি পঢ়োঁ মানে ইন কেমিকেল লেংগুৱেজ there are usually two types of ৰিয়েকশ্যনবোৰ যদি ডিভাইড কৰোঁ দুই ধৰণৰ আছে এটা আছে এক্সোথাৰ্মিক আৰু এটা এণ্ডোথাৰ্মিক ইয়াতে দুটা ৰিয়েকশ্যনৰ কথা কৈছে এটা হ'ল যে ৰাষ্টিং মামৰ লাগিছে আৰু এটা উশাহ নিশাহ লৈ আছোঁ আমি চ' এতিয়া মোক কওক যে দিছ টু আৰ টাইপ অফ হোৱাট ৰিয়েকশ্যন ইহঁতে এক্সোথাৰ্মিক হয় নে এণ্ডোথাৰ্মিক ইয়াতে কৈছে যে ৰাষ্টিং টু এণ্ডোথাৰ্মিক ৰেছপিৰেশ্যন এক্সোথাৰ্মিক আৰু উল্টা মনত ৰাখিব যে এণ্ডোথাৰ্মিক ৰিয়েকশ্যনত কি হয় হিট এবজৰ্ব কৰে এক্সোথাৰ্মিক ৰিয়েকশ্যনত হিট ৰিলিজ কৰে অ'কে চ' ইয়াতে কি হৈ আছে যে ৰাষ্টিং মামৰ লাগি আছে আৰু ৰেছপিৰেশ্যন ইয়াতে কি হৈ আছে হিট ইউজ হৈ আছে নে হিট ওলাই গৈ আছে চ' আমি এই দুইটা প্ৰচেছ ছেমেই হয় দিছ বথ আৰ এক্সোথাৰ্মিক ৰিয়েকশ্যনছ অ'কে এক্সকিউজ মি তো এক্সোথাৰ্মিক ৰিয়েকশ্যন কিয় কাৰণ আমি যেতিয়া ৰেছপিৰেশ্যনৰ কথা কওঁ ইয়াতে খুব এবাণ্ডেণ্টলি হিট ৰিলিজ হৈ থাকে অ'কে গছ গছনিয়ে ইউটিলাইজ কৰিছে বাট ৰিলিজ বেছি হৈ আছে ছেম ইয়াতেও অ'কে যেতিয়া মামৰ লাগে চ' দিছ আৰ এক্সোথাৰ্মিক ৰিয়েকশ্যন য'ত হিট এবাণ্ডেণ্টলি ৰিলিজ হৈ আছে য়েছ চ' বথ আৰ এক্সোথাৰ্মিক ৰিয়েকশ্যন নেক্সট which eye defect causes image focus in front of the retina আমাৰ নৰ্মেলি চকু বেমাৰ দুই ধৰণৰ থাকে এটা হ'ল মায়োপিয়া এটা হাইপাৰমেট্ৰপিয়া যেনেকৈ মই এতিয়া দূৰৰ বস্তু দেখা নাপাওঁ আৰু কিছুমান আছে ওচৰৰ বস্তু দেখা নাপায় তো মই যদি দূৰৰ বস্তু দেখা পোৱা নাই আই এম ছাফাৰিং ফ্ৰম মায়োপিয়া ওচৰৰ বস্তু দেখা পোৱা নাই আই এম ছাফাৰিং ফ্ৰম হাইপাৰমেট্ৰপিয়া অ'কে চ' ইয়াতে আকৌ কৈছে যে এনেকুৱা এটা বেমাৰ য'ত চকুত আমাৰ ইমেজ ফ'কাছ নহয় আগত ফ'কাছ হৈছে focus in front of the retina okay if this is our eye আমি এনেকে চাব লাগে ইমেজটো ৰেটিনাত ফ'কাছ নহয় আগত ফ'কাছ হৈ গৈছে ইয়াতে অ'কে চ' তাৰ ফলত মোৰ কোনটো বেমাৰ হৈছে হাইপাৰট্ৰপিয়া মায়োপিয়া হাইপাৰপিয়া নে প্ৰেছবায়োপিয়া আছে So whenever we say about focusing of image, yes, so it is myopia. Okay, so myopia কি হয় দূৰৰ বস্তু distant object are seen in front of the retina. Okay, so এইটো myopia হয় hypermetropiaক আমি hyperopia বুলিও কওঁ প্ৰেছবায়োপিয়া হ'লে আমাৰ কি হয় যে আমি দুইটা প্ৰব্লেমে হৈছে ওচৰৰ বস্তু দূৰৰ বস্তু একো দেখা পোৱা নাই যাৰ কাৰণে আমি ইয়াতে বাইফোকেল লেন্স পিন্ধো অ'কে নৰ্মেলি এই বেমাৰটো হয় বুঢ়া মানুহবিলাকৰ অল্ড এজ পিপল ছাফাৰ মেইনলি ফ্ৰম প্ৰেছবায়োপিয়া তেওঁলোকৰ চশমাখনত দুটা পাৱাৰ থাকে এটা ওপৰত এটা তলত ৰাইট মায়োপিয়াক আমি শ্বৰ্ট চাইটেডনেছ বুলিও কওঁ ইমেজবোৰ আমাৰ ৰেটিনাৰ ফ্ৰণ্টত মানে ফ'কাছ হয় ইয়াতে মই এতিয়া এখন কনকেভ লেন্স পিন্ধি আছোঁ মানে মই দূৰৰ বস্তু চাবৰ কাৰণে মই কনকেভ লেন্স ইউজুৱেলি পিন্ধি আছোঁ অ'কে ঠিক আছে হাইপাৰপিয়া বাই কণ্ট্ৰাষ্ট ফ'কাছেছ ইমেজ বিহাইণ্ড দ্য ৰেটিনা মানে মোৰ যদি হাইপাৰমেট্ৰপিয়া হয় আগত নহয় বেক ছাইডে ফ'কাছ হ'ব ঠিক আছে চ' মনত ৰাখিব বিৰাট ইম্পৰ্টেণ্ট হয় বিকজ লেন্সৰ কথা পৰীক্ষাত আহেই আমাৰ আজি ক্লাছ ইমানেই আছিলে এইটো হোমৱৰ্ক হয় ক্লাছৰ পাৰিলে এইটো কমেণ্ট ছেকশ্যনত দি দিব এনচাৰ অ'কে কুৱেশ্যন হ'ল হুইচ এমং দ্য ফলোয়িং ৱৰ্কছ ৱাইল উই ৱাইপ উইথ এ টাৱেল আমি মুখখন যে মুচোঁ ধোৱাৰ পিছত তাতে কি হয় যাতে মুখখন যে আমাৰ পানীখিনি চ'ক কৰে টাৱেলে এনচাৰ দি দিব কমেণ্ট ছেকশ্যনত ইয়াতে মই সকলোকে কৈ দিছোঁ যে আমাৰ চলি আছে চেল আজি লাষ্ট ডে হয় অফ আৱাৰ মান্থ এণ্ড চেল ইয়াতে ছুপাৰ 50 বেটছ ফৰ অল দিছ বেংকিং এক্সাম SSC এণ্ড ৰেলৱে ইয়াৰ আমাৰ অলৰেডি ক্লাছেছ আমাৰ আৰম্ভ হ'ব গৈ আছে ফ্ৰম 3rd November ডেমো ক্লাছো আছে ফৰ ডিটেইলছ ইউ কেন কণ্টেক্ট হিয়াৰ এণ্ড যিহেতু আমাৰ এতিয়া অক্টোবৰ এণ্ড হয় আমাৰ মান্থ এণ্ড চেল চলি আছে ইউজ কৰিব কোড Y771 ফৰ মেক্সিমাম ডিছকাউণ্ট ফৰ অল এক্সাম কিবা যদি সুধিব লগা আছে ইয়াতে এটা কণ্টেক্ট নম্বৰ দিয়া আছে স্ক্ৰীণতো আছে ইউ কেন কল ইন দ'জ নম্বৰ অ'কে টেক কেয়াৰ এভৰিৱান